Hey guys, so can I have more hal? More halas. Aro, adi ami ailo aro noto neta video legne. So, apna sabo can I call lagye. So, moye the goyasu mane re mane moj jo thakur room de. Hey, room or pre akuman dura se. Matamati mane tini kile matamani mo hobo. Tate goyasu tate mane Hagoror majedi mata rasta se alapman. So, sam mokata kalim manu kalim mokata yare manu koshi. So, tate eta video bolai bhalo hobo. So, as you know, that is a problem. He's there again in the whole system. So, block my video to Aram Hogo. Over the edge, feel like I'm floating through the air. Pain I felt is paid for, all is said and done. Oh, I am restricted, fixed upon the web. I need to kick the habit that my mind is breathing in. Break out, I've got to see. Spent all my life holding all of it closely. I played it innocent, a feel of discontent. Exaggerated, that's what you assume. The story's over now, I must conclude. I am conflicted, watching where I step still. Hanging in the balance, not the life I want to live. I want to take it all, standing tall. Fear outweighed the person you are. Oh, আমি এনেকৈ এনেকৈ আহি কেনে ইয়াতে পাই গ'লোঁ অলৰেডি চ' আপোনালোকে চাব পাৰে ৰ'ব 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 মই আপোনাক ভালদৰে দেখুৱাই আছোঁ চ' মই অলপমান কাষত যাই আছোঁ অঁ এটা আমাৰ চাইকেলখন ইয়াতে পাৰ্ক কৰ কৰি না মই তাৰি এইটো চাওক বস্তু এইটো চাওক এইটো সেইখন যে হেৰি দেখি আছে সৌখন এইখনে হয় মানে এনে চাগৰৰ মাজেদি মানে পাথৰ চাথৰ পেলাই দিছে চ' যিয়ে নহওক ব্লক আমি আপোনালোকক দেখুৱাম হাউজৰ জেগাখিনি চ' গাইজ অলৰেডি আমি সাগৰৰ কাষত আহি গ'লো আহি পালোঁ চ' আপোনালোকক দেখুৱাম চ' মই সাগৰ ইয়াতে অলপ অকণমান নামিম নামি কিনে পানী চানি অলপমান ভৰিত লগাম চাব আপোনালোকে Alexia, Alexia,
ইমান পানী আছে, ইমান পানী আছে মানে ক'বলৈ একো নাই। চাওক যিয়ে নহওক, ইয়াতে মানে তাতে অলপ পুলিচৰ গাড়ী থিয় হৈ আছে। মাস্কটো নিপিন্ধিলে মানে পুলিচে কিবা কৰি ক'ব, আমি মাস্কখন পিন্ধি লওঁ ন, মাস্কখন চবেই পিন্ধিব, ঠিক আছে? মাস্কখন পিন্ধাৰ কাৰণে চবৰে জৰুৰী হয়, মাস্কখন চবকে পিন্ধিবই লাগিব। চ' গাইজ, এইখন এৰে এখন যে কিবা গাড়ী থৈ দিছে, তাতে গ'লে আপুনি সাগৰৰ একদম লাষ্ট হেৰিখন চাব পাৰিব। এইখন পাথতে দিছে, কিন্তু আমি তাতে যাব নোৱাৰি, তাতে ন এণ্ট্ৰি লগোৱা আছে। চ' তাতে গ'লে পুলিচে আমাক ধৰিব আৰু কিবা কিবি ক'ব। চ' যিয়ে নহওক, তাতে আমাৰ যাবলগীয়া দৰকাৰ নাই। চ' বেলেগ মানে বৰ্তমান এতিয়া মানে চিচুৱেশ্যনটো আলাদা ন, মানে লকডাউনৰ কাৰণে ইয়াতে লকডাউন চলি আছে, কৰোণাৰ মানে হেৰি চলি আছে, সেইকাৰণে আমি তাতে যাব নোৱাৰোঁ। পুলিচে নো এণ্ট্ৰি দি দিছে তাতে। চ' এইপিনে চাওক, পুলিচৰ গাড়ী দুটা তাতে থিয় হৈ আছে, হেৰি চাব পাৰে, পুলিচৰ গাড়ী থিয় হৈ আছে, তাতে যাব নোৱাৰে, তাতে গ'লে আমাক পুলিচে ধৰিব, গম পাইছেনে তাই? চ' কেনে লাগিল ক'বচোন। চ' যিয়ে নহওক, মানে ভিডিঅ'টো হয়তো ভালদৰে অহা নাই, চ' মোৰ কেমেৰাটো ইমান ভাল নহয়। চ' কি ক'ম আৰু, হ'ব, পিছত মই ভালদৰে আকৌ দেখুৱাম আপোনালোকক, দেখুৱাবলৈ চেষ্টা কৰিম। চ' Over the edge, feel like I'm floating through the air. The pain I felt is paid for, all is said and done. Oh, I am restricted, fixed upon the web. I need to kick the habit that my mind is breathing in. Break out, I've got to see. Spent all my life holding all of it closely. I played it innocent, a feel of discontent. I'm finally facing it all, fearless. চ' ভিডিঅ'খন কেনে লাগিল, লাইক কৰিব, কমেণ্ট কৰিব, কমেণ্ট কৰি কিনে মোক জনাব দেই কেনে লাগিল, আৰু শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি কিনে বেল ঘণ্টিটো আছে এইটো দবাই দিব, কিয়নো মই যেতিয়া নতুন নতুন ভিডিঅ' আপলোড কৰিম তেতিয়া চবৰ আগতে আপোনাৰ মোবাইলত আহি যাব। তো অ'কে বাই দোস্ত, ফিৰ বাদ মে মিলেংগে, অ'কে বাই।